আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপি। ৰেচিপিটো হৈছে এই ৰ'জ চিংৰা, মানে গোলাপ ফুলৰ চিংৰা। এই ৰ'জ চিংৰাটো বনাবলৈ একদম সহজ, কিন্তু নামটো শুনোতে বহুত কঠিন। বনাবলৈ বেছি কঠিন নহয় বা বেছি টান নহয়। আজি মই এই চিংৰাখিনি কেনেকৈ বনাম আপোনালোকক মই সকলোখিনি দেখুৱাম। মোৰ এই ভিডিঅ'টো আপোনালোকে সকলোখিনি সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব যে মই এই চিংৰাটো কেনেকৈ বনালোঁ। আহকচোন মই এই চিংৰাটো আজি আপোনালোকক সম্পূৰ্ণ কেনেকৈ বনাইছোঁ গোটেইখিনি দেখুৱাওঁ। ৰ'জ চিংৰাটো বনাবৰ কাৰণে মই ইয়াত ময়দা লৈছোঁ এক কাপ। এই জোখত, এনেকুৱা জোখত আপোনালোকে ময়দা লৈ ল'ব। মই ইয়াত 1 কাপ লৈ লৈছোঁ আৰু 1 কাপ 2 কাপ। এই ৰ'জ চিংৰাটো আৰু টেষ্টি হ'বৰ কাৰণে, সোৱাদ হ'বৰ কাৰণে, চেণ্টৰ কাৰণে মই এই ইয়াত লৈ লৈছোঁ জইন 1 চামুচ। জইনখিনি মই এতিয়া এনেকৈ হাতত লৈ অকণমান মোহাৰি দিম, তেতিয়াহ'লে চেণ্টটো ধুনীয়া ওলাব। অকণমান মই নিমখ দি লৈছোঁ আৰু এফালে মই ৰিফাইন তেল লৈ লৈছোঁ ডাঙৰ চামুচ দি 3 চামুচ। এইখিনি মই এতিয়া ইয়াত দি দিম। এতিয়া মই এইখিনি ধুনীয়াকৈ মিলাই ল'ম। এনেকৈ মই ধুনীয়াকৈ মিলাই ল'লোঁ আৰু মই ইয়াত পানী দি এইখিনি মই সানি ল'ম। এনেকৈ মই ময়দাখিনি ধুনীয়াকৈ সানি ল'লোঁ। ইয়াত মই অকণমান তেল দি এইখিনি মই থৈ দিম ৰেষ্টৰ কাৰণে। ৰ'জ চিংৰাটোৰ কাৰণে মই এফালে এনেকৈ মছলাখিনি বনাবৰ কাৰণে মই আলু লৈ লৈছোঁ ইয়াত 4টা। সিজাই লৈছোঁ মই আলুখিনি, আৰু মই এই আলুখিনি এনেকৈ এখন ৰুকনি লৈ লৈছোঁ আৰু ৰুকনিত মই এনেকৈ ৰুকি ল'লে মানে বস্তুখিনি বনাবলৈ ভাল হ'ব। আলু মই এনেকৈ এতিয়া লৈ ল'লোঁ। আলুৰ লগত মই এতিয়া এফালে মই পিঁয়াজ কাটি লৈছোঁ সৰু সৰুকৈ, এনেকৈ আদা অকণমান ৰুকি লৈছোঁ, এফালে কেঁচা জলকীয়া কাটি লৈছোঁ আৰু এফালে ধনিয়া পাত কাটি লৈছোঁ অকণমান। এইখিনি মই এতিয়া ইয়াত দি ল'ম। এনেকৈ মই 1 চামুচ নিমখ দি আছোঁ। সোৱাদ অনুযায়ী আপোনালোকৰো যিমানখিনি নিমখ প্ৰয়োজন সিমানখিনিয়ে নিমখ আপোনালোকে ব্যৱহাৰ কৰিব। কালাৰৰ কাৰণে মই অকণমান হালধি গুড়ি দি আছোঁ, অকণমান গৰম মছলা দিছোঁ, অকণমান জিৰা দিছোঁ, 1 চামুচ চাট মছলা দি আছোঁ, 1 চামুচ চিলি ফ্লেক্স দিছোঁ। এনেকৈ মই চাউলৰ গুড়ি লৈ লৈছোঁ। মই চাউলৰ গুড়ি ইয়াত 4 চামুচ দিম। চাউলৰ গুড়ি দিলে মানে এই ৰ'জ চিংৰাটো যে বনাম সেইটো তেতিয়াহ'লে ফাটি নাযায়। এতিয়া মই ইয়াত এনেকৈ চাউলৰ গুড়ি দি ল'ম। এতিয়া মই এইখিনি গোটেইখিনি ধুনীয়াকৈ সানি ল'ম। এনেকৈ মই আলুখিনি ধুনীয়াকৈ সানি ল'লোঁ। এইখিনি মই এতিয়া ছাইডত থ'ম। এতিয়া মই এনেকৈ বাতিত মই আটা লৈ লৈছোঁ 3 চামুচ। এতিয়া মই এইখিনি পানী দি অকণ অকণকৈ গুলি ল'ম। এই আলুৰ মই এতিয়া সৰু সৰুকৈ এটা বল বনাই ল'ম। এনেকৈ কৰি মই গোটেইকেইটা বনাই ল'ম। এনেকৈ মই গোটেইকেইটা কৰি লৈছোঁ। এনেকৈ এতিয়া মই এইখিনি থৈ দিম। আৰু মই আগে যে এই ময়দাখিনি সানি থৈছিলোঁ, মই এতিয়া ইয়াৰ ৰুটি বনাই ল'ম। এতিয়া মই এইখিনি ধুনীয়াকৈ কাটি ল'ম, 3-4 ভাগ কৰি ল'ম মই এইখিনি দি। এতিয়া মই এনেকৈ লৈ ল'লোঁ আৰু মই এইখিনি ধুনীয়াকৈ বেলি ল'ম। আটাৰ ৰুটি বেলাৰ নিচিনা মই এইখিনি বেলি ল'ম। এনেকৈ মই ৰুটিটো বেলি ল'লোঁ আৰু এনেকুৱা পজিশ্যনত মই ৰাখিছোঁ। আৰু মই এতিয়া এনেকৈ এটা সৰু টিফিন বাতি লৈ লৈছোঁ আৰু টিফিন বাতি দি মই এনেকৈ ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'ম। এনেকৈ মই কাটি ল'লোঁ আৰু মই এইখিনি এতিয়া এৰুৱাই দিম। এতিয়া মই এনেকৈ 4 ভাগকৈ কাটি ল'ম মই ছাইডকেইটা। আৰু মাজৰ এইখিনি মই এনেকৈ গোলকৈ ৰাখি দিছোঁ। এনেকৈ কৰি মই গোটেইকেইটা ধুনীয়াকৈ কাটি ল'ম। এনেকৈ কৰি মই গোটেইকেইটা কাটি ল'লোঁ আৰু মই ইয়াত এনেকৈ মাজত এটা এটাকৈ আলুখিনি দি দিম।
আৰু মই এফালে যে এনেকৈ আটাখিনি সানি থৈ দিছিলোঁ মই এতিয়া এইখিনি ইয়াত অকণ অকণকৈ লগাই দিম এনেকৈ দিলে মানে বস্তুখিনি খুলি নাহে এনেকৈ মই গোটেইকেইটা লগাই ল'লোঁ এতিয়া মই এনেকৈ এক টুকুৰকৈ এনেকৈ ধুনীয়াকৈ লগাই দিম এনেকৈ মই এইটো বনাই ল'লোঁ লাগিছেনে গোলাপ ফুলৰ নিচিনা চিংৰাটো দেখিবলৈ আৰু এটা বনাই মই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ এইটো উঠাই দিম এফালে এইখিনি উঠাই দিম এনেকৈ এফালে এইখিনি উঠাই দিম আৰু এইখিনি উঠাই দিছোঁ এনে গোটেই মই এই ৰ'জ চিংৰাকেইটা মই এনেকৈ ধুনীয়াকৈ বনাই ল'লোঁ আপোনালোকক মই যেনেকৈ দেখুৱাইছিলোঁ এনেকৈ মই বনাইছোঁ এতিয়া মই এইকেইটা ধুনীয়াকৈ তেলত ভাজি আপোনালোকক মই দেখুৱাম ৰ'জ চিংৰাটো ভাজিবৰ কাৰণে মই এতিয়া ইয়াত গেছত তেল বহাই ল'লোঁ তেল মোৰ গৰম হৈ গৈছে মই এতিয়া ইয়াত এটা এটাকৈ চিংৰাকেইটা দি দিম তেল মোৰ ধুনীয়া গৰম হৈছে এনেকৈ মই চিংৰাকেইটা ধুনীয়াকৈ ভাজি আছোঁ এনেকৈ অকণমান সময় ল'ব চিংৰাকেইটা বনাওঁতে এনেকৈ তল চাইডটো মোৰ হৈ আহিছে আৰু মই এইখিনি লাহে লাহে এনেকৈ উল্টাই দিম এই ৰ'জ চিংৰাকেইটা এতিয়া এনেকুৱা ধুনীয়া এটা কালাৰ হৈছে এইকেইটা ভজা হৈ গৈছে মই এইকেইটা এতিয়া নমাই দি আছোঁ এতিয়া বাকী যিকেইটা চিংৰা বনাবলৈ আছে মই এইকেইটা এতিয়া গোটেইকেইটা এই তেলতে ভাজি ল'ম গোটেই চিংৰাকেইটা মই এনেকৈ ভাজি আপোনালোকক দেখুৱালোঁ আৰু চিংৰাকেইটা দেখিবলৈ এনেকৈ ধুনীয়া হৈছে আৰু খাবলৈও এনেকুৱা ধুনীয়া লাগিব আপোনালোকে মই এই যেনেকৈ বনালোঁ আপোনালোকে ঠিক এনেকৈ ঘৰত বনাই খাব আৰু খাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিব লগতে মোৰ এই ৰেচিপিটো সকলোৰে লগত শ্বেয়াৰ কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ